जब तक दवाई का असर ही काटे यार আমাৰ আটিগুলৰ আটিগুলৰ এজন মানুহে আমাক খবৰ দিয়া চাই কাটা বজাত যে আমাৰ অচিনাকি দুৰ্বৃত্ত দলে আমাৰ আপৰ আমাৰ ৰিজাৰ্ভ ফৰেষ্টৰ পৰা উজাই আৰু তাৰপিছত করিমগঞ্জ মানুহে মানে লিড এইটো অংশ হৈ আমাৰ আপ ধৰিছিলে। আপ ধৰাৰ ক্ষেত্ৰত আমাক খবৰ দিয়ে, খবৰ দিয়াৰ পিছত আমি উদ্ধাৰ কৰোঁ আৰু লগতে আমি চাইছোঁ এতিয়া কিছুমান ডকুমেণ্ট ইহঁতৰ ইলিগেল আছে আৰু লগতে আমি কিছুমান ছটা মোবাইল ফোন এতিয়া উদ্ধাৰ কৰা হৈছে। মানুহ ছজন ক'ৰ পৰা আহিছিল? এইটো উজাইৰ পৰা আহিছে, উজাইৰ পৰা আমাৰ উজাইৰ দুজন আহিছে, করিমগঞ্জৰ আছে। এই বহুত এতিয়া আমাক কৈছে যে এতিয়া নহয়, ইহঁতে মানুহ বহুত দিনৰ পৰা ইহঁতে এনেকৈ চোৱাংচোৱা বা বেহা কৰি আছে বুলি কৈছে আৰু কিছুমান আমাৰ শিশুসকলক এনেকৈ দিছে বুলি কৈছে। এইটো আপ থাকিলে তোমালোকে কেতিয়াবা জংঘলত বা এতিয়া কোনো এটা তথ্য দি ইহঁতে দিব পৰা নাই। মানে কি হৈছে, কোনোবা কিছুমানে কয় মানে এইটো চেণ্ড কৰে, কিছুমানে কৈছে আকৌ এইটো আমাৰ এইটো জকিং নে কি, ইহঁতে আমাক এতিয়ালৈকে এইটো কৰিব পৰা নাই। আমাৰ ইনভেষ্টিগেশ্যন চলি আছে, ডাইৰেক্ট ইলিগেল আমাৰ অবৈধভাৱে ইহঁতে আহিছে চোৰাংচোৱাসকলে মানুহসকলে। এতিয়া ইহঁতে বহুত আগৰ পৰা আৰু তাৰপিছত ইহঁতে ইহুসকলকো ধমকি দি তাৰপিছত ৰিজাৰ্ভ ফৰেষ্ট সোমাই তাৰপিছত নিজে ইহঁতে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছিল। তাৰপিছত পাব্লিকে কৰিলে তোমালোকৰ চাৰ্টিফিকেট আছে নাই, কোনো চাৰ্টিফিকেট নাই, কোনো এতিয়ালৈকে চাৰ্টিফিকেট ইহঁতে দেখুৱাব পৰা নাই। এটা হৈছে মহম্মদ ৰিয়াজ আলী উজাই, তাৰপিছত কমৰুল আলী এইটো উজাই, তাৰপিছত ইস্তাকাৰ আলী করিমগঞ্জ, নাজিমউদ্দিন পাটাকান্দি করিমগঞ্জ, আৰু আসিম লস্কর আইলাকান্দি, তাৰপিছত রহিবুল ইসলাম করিমগঞ্জ। কোন বিট এইটো ধৰিছে? আমাৰ লক্ষীপুৰ বিট আন্ডাৰ পাটাকান্দি ৰেঞ্জৰ অধীনত। আমাৰ খবৰ পাই আমি আমাৰ হিচাপে গৈ উদ্ধাৰ কৰিছোঁ আমাৰ ৰিজাৰ্ভ ফৰেষ্টৰ পৰা, মনে করি আমরা একটা দুইটা যাই পাই ধরি, মালিকের অর্ডার লইয়া ধরি। মালিকের নাম কি? মালিকের নাম তো জানি না স্যার, গাঁওতে আইসি, গাঁওতে গিয়ে তো মালিকের নাম জানা নাই। মানে ওই যার বাড়িতে সাপ ধরুন, সাপের কি আবার যার বাড়িতে সাপ থাকে সে কি মালিক নাকি? না না, মালিক উনি মালিক না, উনির ঘরে একটা পাতা ছিঁড়তে হইলেও তো জিগাইতে লাগবে। আচ্ছা, তার বাড়ি অর্ডার দিয়েছে। কর কই? আমার ঘর সলকই। এই সাপ গুলো নিয়ে কিতা করো? এগুলো লিয়ে আমরা খেলাওয়ালা দেখাই, তাবিজ কবজ বেশি। কোন জায়গায় আইসিল এইটা? কতদিন থেকে এগুলো কারবার করতে? জি আমি বেশি দিন থেকে না, আমি তা কবিরাজি ওষুধ বিক্রি করি। তোমার যদি সাপ ধরো যে তার কোনো লাইসেন্স আছে? না।